যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্রাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্রাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত মই তোমালোকৰ বাবে লৈ আহিছোঁ মৰিগাঁও ডিষ্ট্ৰিক্টৰ ক্লাছ টেনৰ হাফ ইয়াৰলি এক্সামৰ এডভান্স মেথমেটিক্স ইলেক্টিভ ছাবজেক্ট এডভান্স মেথমেটিক্সৰ এখন কুৱেশ্যন পেপাৰ। বহুতো ছাত্ৰ ছাত্ৰীয়ে কমেণ্ট কৰি আছিলে যে এডভান্স মেথমেটিক্সৰ কুৱেশ্যন পেপাৰ লাগে, গতিকে চাই যোৱা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে মৰিগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰখনত। আৰু প্ৰথম 10টা কুৱেশ্যন দিছিল, শুদ্ধ উত্তৰটো বাছি উলিয়াবলৈ অৰ্থাৎ এম চি কিউ টাইপৰ কুৱেশ্যন আছিলে। তোমালোকে জনাবা কমেণ্ট বক্সত উত্তৰসমূহ কি হ'ব, যদিহে নোৱাৰা কমেণ্ট কৰিবা উত্তৰখিনি যদিহে কৈ দিব লাগে, মই চেষ্টা কৰিম কমেণ্ট কৰিবলৈ। আৰু নিজে তোমালোকে কিমান পঢ়িছা চেষ্টা কৰাচোন, কমেণ্ট বক্সত উত্তৰসমূহ জনাই যাবা। কিবা যদি অসুবিধা পোৱা তোমালোকে কমেণ্ট কৰি সুধিব পাৰিবা। আৰু এই কুৱেশ্যন পেপাৰবিলাক আমাৰ ফেচবুক, হোৱাটছআপ, ইনষ্টাগ্ৰাম, হোৱাটছআপ গ্ৰুপ সকলোতে তোমালোকে পাই যাবা। ডেছক্ৰিপশ্যনত লিংকসমূহ তোমালোকৰ বাবে দি থোৱা আছে, তাত তোমালোকে ক্লিক কৰি জইন কৰি ল'বা। তাত তোমালোকে কুৱেশ্যন পেপাৰবিলাক পাই যাবা আৰু কুৱেশ্যন আনচাৰসমূহো তোমালোকে পাবা ডেছক্ৰিপশ্যনত থকা আমাৰ ফেচবুকতো পাই যাবা। হোৱাটছআপ যিটো চেনেল আছে, চেনেলটো তোমালোকে জইন হ'ব পাৰা। গোটেইবিলাক লিংক ডেছক্ৰিপশ্যনতে তোমালোকে পাই যাবা, গতিকে পলম নকৰিবা, এতিয়াই তোমালোকে জইন হোৱা। বহুত তোমালোকৰ সুবিধা হ'ব, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰবিলাকো তাত তোমালোকৰ বাবে দি থৈ দিছোঁ, তোমালোকে চাব পাৰিবা। কাৰণ সেই কুৱেশ্যন পেপাৰবিলাকৰ পৰাই বহুতো কুৱেশ্যন তোমালোকৰ কমন আহে, গতিকে চাই যাবলৈ নাপাহৰিবা। উত্তৰসমূহো মই বহুকেইখন ডিষ্ট্ৰিক্টৰ উত্তৰবিলাক কৰি দিছোঁ আৰু বহুকেইখন ডিষ্ট্ৰিক্টৰ উত্তৰ বৰ্তমান কৰি আছোঁ, গতিকে কৰা হ'লে মই আপলোড কৰি দিম। গতিকে চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি দিয়াৰ লগতে কাষত যিটো বেল আইকন আছে সেইটো দবাই দিবলৈ নাপাহৰিবা, যাতে মই ভিডিঅ' দিয়াৰ লগে লগে তোমালোকে ন'টিফিকেশ্যনসমূহ পাই যোৱা।